আজি আমাৰ গৃহমন্ত্রী অমিত শাহ ডাঙৰী অহা কথা আছিল, তেখেত কালি আহিব পিছবেলা, সেইকাৰণে ময়ো সভাৰ আশা নাছিলোঁ। সময় থকা কাৰণে শিৱসাগৰত আহি আমাৰ কাৰ্যকৰ্তাসকলৰ লগত অলপ সময় কথা বতৰা পাতিম। ইয়াতো আমি 5টা প্ৰথম পৰ্যায়ত নিৰ্বাচন হ'ব, 5খন আসনত বিশেষ প্ৰতিদ্বন্দ্বিতা নাই, ছেকেণ্ড ফেজত 1খন আসন আৰু 3ৰ্ড ফেজত 1খন আসনতে আমাৰ প্ৰতিদ্বন্দ্বিতা আছে। ভাল কৰি লিপ পাম, এইবাৰ কোনো অসুবিধা নাই। আৰু সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত যদি আপোনালোকে 2021ৰ ভোটটো হিচাপ কৰি দিয়ে, আমি লিডতে আছোঁ। গতিকে ইয়াতে অসমতো আমি জানাততো বঢ়া নাই, তেওঁ কোনোবাই ভুলকৈ কৈছে নেকি, অসমতো নিব নোৱাৰে, বিনা পইচাত চাকৰি পায়, বিনা পইচাত লোন পায়, ক্ৰাইম অসমত 60% কমিছে। কংগ্ৰেছে কংগ্ৰেছৰ সময়ৰ কথাবিলাকে কৈ আছে, আমাৰ সময়ৰ কথাবিলাক কোৱা নাই। কংগ্ৰেছত এতিয়া একো নাই, ৰাজীৱ ভৱনত বহিবৰ কাৰণেও মানুহ নাই, অফিচবিলাক খালী হৈ আছে, চকীত বহিব মানুহ নাই, আৰু ডেইলি এজন দুজনে অভিযোগ দি গৈয়ে আছে। গতিকে মই ভাবোঁ 26লৈকে কংগ্ৰেছ নাথাকে, ল'ব লাগিব ৰাষ্ট্ৰ নিৰ্মাণ শেষ মানুহজন পৰ্যন্ত ল'ব লাগিব। দীনদয়াল উপাধ্যায় এইটোৱে আমাক শিকাই থৈ গৈছিল, অন্ত্যোদয়, যে ভাৰতত শেষ মানুহজনো বিজেপিত আমি আনিব লাগিব। গতিকে আপুনিও যিদিনা বিজেপিত আহিব তাৰ কাৰণে আমি ৰখি থাকিম। তেওঁ আহাৰ ইণ্ডিকেশ্যনটো পোৱাই নাই জানো, তেওঁ ইংগিতবিলাকতো আপোনালোকে তেওঁৰ কথা বতৰাতে ইংগিত পায়ে থাকে। পত্ৰ দিব লাগে, আকৌ পত্ৰ ল'ব লাগে, পত্ৰ ফিল আপ কৰিব লাগে, অৰুণোদয় ল'ব লাগে। তেওঁলোকে কিয় লৈছে মই ক'ব নোৱাৰো, আমাৰ আমাৰ ফালেতো লোৱা নাই, আমাৰ ফালেতো লোৱা নাই, লৈছে যদি ভুল কৰিছে, কাৰণ নিৰ্বাচনী আয়োগেতো ইয়াত কোনো বেন অৰ্ডাৰ দিয়া নাই। এইটো কোনোবাই যদি অবজাৰ্ভাৰে নিজে নিজে লৈছে, তেওঁলোকে ভুল কৰিছে, কাৰণ এতিয়ালৈকেতো নিৰ্বাচনী আয়োগে আমাক একো কোৱা নাই। নিৰ্বাচনী আয়োগৰ নিৰ্বাচনৰ সময়তে কৰিব লাগে, কাৰণ গণতন্ত্ৰৰ উৎসৱ এইটোৱে। এইটো সময়তে যদি মানুহে নাজানে মই কি পাম কি নাপাম, ভোট কিয় দিব। গতিকে ফেষ্টিভেল অফ ডেমক্ৰেচি, যি ৰাইজৰ কাৰণে ভাল ক'ব খুজিছে এতিয়া কওক, ইলেকশ্যনৰ পিছত কৰক, এইটো হ'ল কোৱাৰ সময়, আৰু ইলেকশ্যনৰ পিছত হৈছে কৰাৰ সময়। গতিকে আপোনালোকে অৰুণোদয় প্ৰচাৰ কৰি দিছে এইটো কথা কৈ কৈ আমাৰ কাৰণে ফ্ৰী পাব্লিচিটি হৈ আছে। অখিল গগৈ ক'ত প্ৰচাৰ কৰি আছে, মইতো যোৱাকালি লখিমপুৰত দেখিছোঁ, কালি ডিব্ৰুগড়ত দেখিছোঁ, তেওঁ ক'ত কৰি আছে? আৰু তেওঁতো কোনো তেওঁৰ চকীখনতে তেওঁৰ টেনচন হৈ থাকে, তেওঁ জঁপিয়াই থাকে। গতিকে তেওঁক আপুনি ক'ত কি কৰি আছে আপুনি নাজানে আৰু। তেওঁ যদি কয় ই কলা, তাৰমানে মনে মনে বগা হ'ব পাৰে, এই বগা যদি কয় তেওঁ মনে মনে কলা হ'ব পাৰে, তেওঁৰ কথা কোনেও বিশ্বাস নকৰে। মোকতো শিৱসাগৰত যিমান মানুহে লগ পায় চবেই কয় ভুল হৈ গ'ল বুলিয়ে কয়, যে জেলত থাকোঁতে অলপ দূৰে দূৰে আছিল, চিনি পোৱা নাছিলোঁ, দি দিলোঁ বুলি কয়। এতিয়াতো কোনে একো নকয়, আধা সময়তো চাৰ্কিট হাউচতে বহি থাকে, বহিব লাগিছিল সৰ্বহাৰাৰ ঘৰত বহি থাকে চাৰ্কিট হাউচত, আমিয়ে ইমান দেৰি চাৰ্কিট হাউচত নবহোঁ। মই কেতিয়াবা ফোন কৰোঁ, ক'ত আছা অখিল, চাৰ্কিট হাউচত, ইমানটো বাবুবিলাকো নাথাকে চাৰ্কিট হাউচত ইমান দেৰি, আমিয়ে থাকিম। আপোনালোকে দেখা পাই সৰ্বহাৰা নেতা সৰ্বহাৰা ঘৰত থাকিব লাগে, তেওঁতো দিনটোৰ আধা সময় চাৰ্কিট হাউচতে, মই ফোন কৰিলে ইয়াতেই পাই থাকোঁ। গতিকে তেওঁ এতিয়া ৰজাঘৰীয়া হৈ গ'ল, গতিকে তেওঁৰ কথা বহুত টেনচন লৈ লাভ নাই। প্ৰজেক্টটোতো মই মিটিঙত কৈয়ে আছোঁ, বৰ্তমান ঘৰে ঘৰে অৰুণোদয়টো মেইন কথা, 50,000 আৰু নতুন চাকৰি দিয়া মেইন কথা, মানুহক ইঞ্চুৰেঞ্চ কৰোৱা মেইন কথা, ছোৱালীসকলক বিনামূলীয়াকৈ পঢ়োৱা মেইন কথা, বাইদেউসকলক লাখপতি বনোৱা মেইন কথা। গতিকে এতিয়াতো আমি গোটেই কৈয়ে আছোঁ ৰাইজৰ কথাবিলাক, আৰু শিৱসাগৰৰ মিটিঙত আহিলে দুই এটা শিৱসাগৰৰ কথাও কৈ দিম, হৈ যাব এইবাৰ, এইবাৰ ফাইনেল আৰু। সাংবাদিকৰ কাৰণে কৰোঁ, আকৌ ফৰ্মখন দিলে আপোনালোকে নিউজ কৰি দিব নহয়, গতিকে ইলেকশ্যনৰ পিছত কৰি দিওঁ। নিউজ 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য। ऑप्शनल खेल कब से ऑप्शनल बन गया, जो हमें जीवन की परिभाषा सिखाए।
वो ऑप्शनल है। द ग्रीन स्कूल इंटरनेशनल में हम इस विचार को चुनौती देते हैं, खेल हमारे लिए एक साधन है उस शिक्षा की, क्लासरूम हो या मैदान, जो हमारे अंदर की असली पावर को निखारे, जो हमें सिखाए टीम वर्क, डिसिप्लिन, जो हमें तैयार करे द ग्रीन स्कूल इंटरनेशनल उत्तर पूर्व भारत का एक पहला सस्टेनेबल स्कूल है, जहां हम खेल की भूमिका को एक नई नजरिए से देखते हैं, ताकि आपके बच्चे शिक्षा, खेल और पर्यावरण को साथ लेकर सीख सके जीने का मूल तरीका। यहां स्पोर्ट्स बस ऑप्शनल नहीं है, द ग्रीन स्कूल इंटरनेशनल, अनलॉकिंग एकेडमिक पोटेंशियल विद द 3S फॉर्मूला, स्पोर्ट्स, संस्कार, सस्टेनेबिलिटी।